শুভ আবেলি সতীৰ্থসকল, এয়া আপোনালোকৰ বাবে আজি আন এবিধ নতুন সঁজুলি লৈ আহিছোঁ। এয়া ঠানি কটাৰ বাবে আমাৰ ইউজ কৰে। দেখুৱাই দিয়াচোন কেনেকৈ ঠানিবোৰ কাটে। এয়া যেতিয়া গ্ৰাফটিং কৰে, এয়া এইটো গছ, এইজোপা গছ গ্ৰাফটিং কৰা, নিজে গ্ৰাফটিং কৰা, এই এনেকৈ গ্ৰাফটিং কৰে। এইডাল গছত তাৰমানে কি হয়, কিছুদিনৰ পৰা ফলটো কমি যোৱাৰ বাবে এই নতুন ভেৰাইটি গ্ৰাফটিং কৰি দিয়া হৈছে। এইটো এনেকৈ গ্ৰাফটিং কৰাৰ পিছত এইটো এনেকৈ এইটো পাত ওলালে এনেকৈ থাকিছে। এইটো কাটেমন ভেৰাইটিৰ আম ইয়াতে লগোৱা হৈছে। এই মাত্ৰ এখেতে এইটো লগালে, এনেকৈ ঠানিত এনেকৈ দি গ্ৰাফটিং কৰি এনেকৈ ধুনীয়াকৈ বান্ধি প্লাষ্টিকেৰে ঢাকি দিয়া হয়, যাতে পানী পৰি নষ্ট হৈ নাযায়। এতিয়া এইটো কাটেমন ভেৰাইটি এনেকৈ দিয়া হৈছে। এটা গছতে তাৰমানে বহুত বিভিন্ন ধৰণৰ ফল ফলিব। এইটো আগৰটোতো আছিলে, এইটো কি ভেৰাইটি আছিলে? এইটো আগৰ ভেৰাইটিটো আছিলে। এইটো মানে ফলটো কম থাকে, সেইকাৰণে এইজোপা সৰু এজোপা গছত বিভিন্ন ধৰণৰ দিয়া হৈছে। এতিয়া আকৌ এটা বেলেগ দি আছে, বেলেগ দি আছে। এতিয়া আপোনালোকেও কৰিব পাৰিব দেই, ধুনীয়াকৈ এজোপা গছতে বিভিন্ন ধৰণৰ ফল আপোনালোকে খাব পাৰিব। ধন্যবাদ। বৰ ধুনীয়াকৈ একদম কাটিব পাৰি দেই এবিধ সঁজুলিৰে। আৰু এটা ঠানি কাটি দেখুৱাই দিয়াচোন। এইটো ঠানি কাটি দিয়াচোন। ৰবা নহ'ল দেই। আৰু এইটো কাটি দিয়াচোন। এইটো কাটি দিয়াচোন। কোনটো? হাতখন দিয়া কিয় নুঠে? খুব ধুনীয়াকৈ কাটিব পাৰি দেই এইডাল সঁজুলিৰে, বৰ ধুনীয়াকৈ কাটিব পাৰি। আৰু এইটোত এতিয়া কি কৰা হ'ব, এইটোত গ্ৰাফটিং কৰা হ'ব, বেলেগ ভেৰাইটি এটা গ্ৰাফটিং কৰি দিয়া হ'ব। থেংক ইউ ফৰ ৱাচিং।